হাই এভরি ওয়ান, ওয়েলকাম ব্যাক টু মাই চেনেল আর এম বিয়ডুটেক। আশা রাখিছোঁ আপোনালোক সকলে ভালে আছে। আজি দুদিনমানৰ আগতে আমাৰ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াদেৱে এটা এনাউন্সমেন্ট কৰিছিল যে যদি কোনোবাই পৰীক্ষাত চিটিং কৰে, নকল কৰে, কঠোৰ ব্যৱস্থা ল'ব আৰু তেখেতে এখন আইন পাছ কৰাব। আৰু আজি এই আইনখনত কি কি লিখা আছে আমি এবাৰ চাই লওঁ আহক। ইয়াত আপোনালোকে দেখিছে অসম লোক পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024। ইয়াত মই পঢ়ি দিছোঁ যে পৰীক্ষাৰ্থীৰ ক্ষেত্ৰত কি কি হ'ব। পৰীক্ষাত নকল কাৰ্যত লিপ্ত পৰীক্ষাৰ্থী 3 বছৰ পৰ্যন্ত কাৰাদণ্ড আৰু ন্যূনতম 1,00,000 টকা জৰিমনা। জৰিমনা আদায় দিব নোৱাৰিলে 9 মাহ কাৰাদণ্ড, কুচক্ৰ আৰু নকল 10 বছৰ পৰ্যন্ত কাৰাদণ্ড আৰু 10 কোটি টকা পৰ্যন্ত জৰিমনা। নকল কাৰ্যত লিপ্ত বুলি প্ৰমাণিত হ'লে ভৱিষ্যতে পৰীক্ষাৰ্থীয়ে 2 বছৰৰ বাবে কোনো নিযুক্তি পৰীক্ষা দিব নোৱাৰাৰ ব্যৱস্থা। একদম ষ্ট্ৰিক্ট ৰুলছ ৰেগুলেশ্যন দি দিছে তেখেতে পৰীক্ষাৰ্থীসকলৰ বাবে। তো এইবাৰ আপোনালোকে এটা ভালদৰে এক্সামিনেশ্যন দিয়ক, তেনেকুৱা ধৰণৰ নকল কৰা বা বিভিন্ন কাৰ্য কুচক্ৰত আপোনালোকে নপৰিব। পৰীক্ষা আইনখন তেখেতে লিখি দিছে চব 2024 চনৰ অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া পৰীক্ষাৰ্থীসকলকে ধৰি সংশ্লিষ্ট সকলো পক্ষৰ জ্ঞাতাৰ্থে এতিয়া যিখিনি এক্সামিনেশ্যন দিব তেওঁলোকৰ কাৰণে এই আইনখন প্ৰযোজ্য হ'ব। সো আশা রাখিছো ভিডিওটো আপোনালোকে ইনফর্মেটিভ বলে ভাবিছে আর এনেকা কার্য লিপ্ত নহব আর আপোনালোকে ভালদরে এক্সামিনেশন দু দিও। তো যদি ভিডিওটো ভাল পাইছে নিশ্চয়তা লাইক করে দিব, শেয়ার করে দিব আর লগতে মোৰ চেনেলটো সাবস্ক্রাইব করব নাপাহৰিব। থ্যাংক ইউ সো মাচ, বাই বাই, টেক কেয়ার, জয় হিন্দ।